রাজ্যজুড়ি পোহৰৰ উৎসৱ দীপাৱলীৰ আনন্দ। আতশবাজীৰ পৰিৱৰ্তে দীপাৱলী হওক পোহৰৰ উৎসৱ। এই দৃশ্য তেজপুৰৰ। শ্ৰী শ্ৰী কালী পূজা উপলক্ষে কালী মন্দিৰত ভক্তৰ ভিৰ। সমাজৰ অসূয়া অশান্তি আঁতৰ হোৱাৰ উদ্দেশ্যে ভক্তপ্ৰাণ ৰাইজে চাকি বন্তি জ্বলাই কালী দেৱীৰ পূজা অৰ্চনা কৰে। ঘৰখনৰ লগতে আমাৰ ৰাইজৰ সকলোৰে হৈ কাম তেওঁৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে সকলোৰে ভাল হওক। এয়া চিপাঝাৰৰ দৃশ্য। 1916 বৰ্ষৰ পৰা ব্যতিক্ৰমী ৰূপত পালন পোহৰৰ উৎসৱ দীপাৱলী। নলবাহেৰে সজাই তোলা হৈছে 2019টা থোহা। প্ৰজ্বলন কৰা হ'ব 2019 গছ মাটিৰ চাকি। 2019 বন্তিৰে চমতীয়া পাৰাত আমি বন্তি প্ৰজ্বলন কৰিব আৰম্ভ কৰিছোঁ। এইটো দীপাৱলী উৎসৱৰ সংগতি ৰাখি পোহৰৰ উৎসৱ পালন কৰিব বিচাৰিছোঁ। ইয়াৰ কোনো চিনেমাটি বা কোনো ফটকা হৈ ইয়াত আমাৰ ব্যৱহাৰ নহয়। সত্ৰনগৰী মাজুলীতো দীপাৱলীৰ উৎসাহ। প্ৰকৃতিৰ ৰম্যভূমি মাজুলীত মুখাৰ যোগেদি আতচবাজী বৰ্জনৰ আহ্বান মুখাশিল্পী ধীৰেণ গোস্বামী আৰু প্ৰদীপ গোস্বামী দেৱৰ। দীপাৱলীত আচলতে আমি এগচি বন্তিৰে আমি এই পোহৰাই তোলাটো আমাৰ বিশেষ কৰ্তব্য হ'ব লাগে। জামুগুৰি হাতত মহিলাৰ দেৱালী উপলক্ষে সুন্দৰ পদক্ষেপ। জীৱিকা আত্মসহায়ক গোটৰ 10 গৰাকী মহিলাই থলুৱা সামগ্ৰীৰে নিৰ্মাণ কৰিছে চাকি, ধূপ, ৰং বিৰঙৰ মম। আমি মম বনাইছোঁ আৰু কেণ্ডেল বনাইছোঁ, বেবী কেণ্ডেল বনাইছোঁ, ডাঙৰ কেণ্ডেলো বনাইছোঁ। এনেকুৱা বিভিন্ন ধৰণৰ আৰু জ্বলাবৰ কাৰণেও আৰু লগতে মানে ডেকৰেশ্যন কৰিবৰ কাৰণেও বনাইছোঁ। নিজকে স্বাৱলম্বী কৰি তোলাৰ অৰ্থে এইসকল মহিলাৰ প্ৰচেষ্টাক শলাগিছে সচেতন ৰাইজেও। এই দৃশ্য গোৱালপাৰাৰ। কল্যাণপুৰৰ ঐতিহাসিক মা শ্যামাকালী মন্দিৰত পুৱাৰে পৰা ভক্তৰ ভিৰ। সকলোৰে মংগল কামনা কৰি অগণন ভক্তই দেৱীৰ চৰণত আগবঢ়ালে পূজা অৰ্চনা। মানে ভক্তবৃন্দসকল যি আহে অহাৰ কাৰণে, নিজৰ মানে দেহাৰ কাৰণে বা গাঁওবাসী ইহৰ কাৰণে মানে সুৰক্ষাৰ কাৰণে বা কিহৰ কাৰণে মানে আহে। সাজুতো দীপাৱলীৰ উৎসাহ। চৰাবৰী কালী মন্দিৰত অতীজৰে পৰা পালন কৰি আহিছে কালী পূজা। এইবাৰ 4-দিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হৈছে পূজা। পুৱাৰে পৰা অলেখ ভক্তৰ উপস্থিতিত বিধি অনুসৰি আগবঢ়োৱা হয় পূজা অৰ্চনা। এনেদৰেই ৰাজ্যজুৰি উদযাপন কৰা হৈছে পোহৰৰ উৎসৱ দীপাৱলী। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।